নমস্কাৰ ভাৰতত আৰম্ভ হ'বলৈ লৈছে লোকপ্ৰিয় 2027 এবাৰ লোকপ্ৰিয় হ'ব বিশেষ কিয়নো সম্পূৰ্ণ ডিজিটেল পদ্ধতিৰে হ'বলৈ গৈছে লোকপ্ৰিয় প্ৰথম পৰ্যায়ত গৃহ তালিকা আৰু গৃহপিয়ল অৰ্থাৎ প্ৰতিটো পৰিয়ালৰ তালিকাকৰণ আৰু গণনা কৰা হ'ব আৰু দ্বিতীয় পৰ্যায়ত জনসংখ্যা গণনা কৰা হ'ব আমি প্ৰথম পৰ্যায়ৰ বিষয়ে আলোচনা কৰো আহক প্ৰথম পৰ্যায়ত নিযুক্তি দিয়া গণনাকাৰীসকলে ঘৰসমূহ পৰিদৰ্শন কৰি সেইবোৰৰ বিষয়ে তথ্য সংগ্ৰহ কৰিব অৱশ্যে প্ৰক্ৰিয়াটো স্ব-গণনা পৰ্টেলৰ জৰিয়তে সম্পূৰ্ণ কৰিব পৰা হ'ব প্ৰতিটো পৰিয়ালৰ মুৰব্বী বা তেওঁৰ হৈ পৰিয়ালৰ যিকোনো সদস্যই পৰ্টেলত গৈ তেওঁলোকৰ ঘৰ আৰু উপলব্ধ সা-সুবিধা সম্পৰ্কীয় তথ্যসমূহ পূৰণ কৰিব পাৰিব মন কৰিব এটা পৰিয়ালে মাত্ৰ এটা মোবাইল নম্বৰ ব্যৱহাৰ কৰি লগইন কৰিব পাৰিব কিন্তু পৰিয়ালৰ মুৰব্বীৰ হৈহে পৰ্টেলত সোমাব পাৰিব স্ব-গণনা পৰ্টেলৰ জৰিয়তে এটা মোবাইল নম্বৰ এবাৰ পঞ্জীয়ন হ'লে অন্য পৰিয়ালৰ বাবে সেই মোবাইল নম্বৰটো ব্যৱহাৰ কৰিব নোৱাৰিব লগতে পৰিয়ালৰ মুৰব্বীৰ নাম সলনি কৰিব নোৱাৰিব যদি মানুহে স্ব-গণনা কৰে তেন্তে গণনা প্ৰক্ৰিয়াটো অধিক সহজ আৰু দ্ৰুত হৈ পৰিব স্ব-গণনা হৈছে এটা বিশেষ সুবিধা এখন নিৰ্দিষ্ট ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলত গৃহ তালিকা আৰু গৃহপিয়ল কাৰ্য আৰম্ভ হোৱাৰ 15 দিনৰ আগতে ইয়াক উপলব্ধ কৰা হ'ব কোনো এজন ব্যক্তিয়ে নিজৰ সবিশেষ বিৱৰণ আগতীয়াকৈ স্ব-গণনা পৰ্টেলৰ জৰিয়তে পঞ্জীয়ন কৰিব পাৰিব স্ব-গণনা পৰ্টেলত আপুনি কেনেকৈ নিজৰ সবিশেষসমূহ প্ৰবিষ্ট কৰিব প্ৰথমতে স্ব-গণনা পৰ্টেলটো খুলিব তাৰ পিছত নিজৰ ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চল বাছনি কৰিব আৰু তাৰ পিছত কেপচাৰ ভৰাব স্বাগতম স্ক্ৰীনখনে আপোনাক পিছত পৰ্যায়সমূহৰ পথ দেখুৱাব পৰিয়ালৰ মুৰব্বী উদাহৰণস্বৰূপে ইয়াত সুশীলা দেৱী তেওঁৰ নাম আৰু মোবাইল নম্বৰ ভৰাব আপোনাৰ পছন্দৰ ভাষা বাছনি কৰিব তাৰ পিছত এটা OTP জৰিয়তে সত্যাপন কৰিব এই সমগ্ৰ প্ৰক্ৰিয়াটো নিৰাপদ আৰু অতি সহজ জিলা আৰু ওচৰৰ লেণ্ডমাৰ্ক বাছনি কৰাটো প্ৰয়োজনীয় মানচিত্ৰত আপুনি সন্ধান কৰা লেণ্ডমাৰ্কটো খুচাবলৈ এটা মাৰ্কাৰ থাকিব এতিয়া মাৰ্কাৰটো আপোনাৰ ঘৰৰ স্থানলৈ টানি আনিব আৰু তাৰ পিছত Save and Nextত ক্লিক কৰিব ইয়াৰ পিছত HL ৰ প্ৰশ্নাৱলী পৃষ্ঠাটো খোল খাব তাত থকা বেছিভাগ প্ৰশ্নই বিকল্প ভিত্তিক হ'ব আৰু তাত নাম ভৰাবৰ কাৰণে ফনেটিক আৰু ভাৰ্চুৱেল কিবোৰ্ড থাকিব কিবা সন্দেহ থাকিলে FAQ আৰু টুল টিপছ সমূহে তৎক্ষণাত স্পষ্টীকৰণ প্ৰদান কৰিব যদি কোনো প্ৰশ্ন বা তথ্য অসম্পূৰ্ণ কৰি ৰখা হয় সিস্টেমে আপোনাক স্বয়ংক্ৰিয়ভাৱে সোঁৱৰাই দিব আপোনাৰ সবিশেষসমূহ পূৰণ কৰাৰ পিছত সেইবোৰ ভালদৰে সমীক্ষা কৰিব প্ৰয়োজন হ'লে ইয়াক পুনৰ সংশোধন কৰিব পাৰিব ইয়াৰ পিছত সুৰক্ষিত কৰিব আৰু অৱশেষত দাখিল কৰিব দাখিল কৰাৰ পিছত এই আখৰে আৰম্ভ হোৱা 11টা সংখ্যাৰ SEID এটা স্ক্ৰীনত প্ৰদৰ্শিত হ'ব আৰু এই আইডিটো আপোনাৰ মোবাইল নম্বৰত SMS ৰ জৰিয়তে লাভ কৰিব যেতিয়া গণনাকাৰীসকলে আপোনাৰ ঘৰলৈ আহিব তেতিয়া এই SIID-টো তেওঁলোকৰ সৈতে ভাগ বতৰা কৰিব আপুনি দিয়া সঠিক তথ্যই আমাৰ দেশখনক কেৱল মাত্ৰ শক্তিশালী কৰাই নহয় ইয়াৰ এখন বাস্তৱসন্মত প্ৰকৃত ছবি উপস্থাপন কৰিব গতিকে আপুনি ইয়াত অংশগ্ৰহণ কৰক আৰু আপোনাৰ সহযোগিতা আগবঢ়াওক আমাৰ লোকপ্ৰিয় আমাৰ বিকাশ